ফাৰ্ডাৰ ইয়াতে 56 যিখিনি আমাৰ এনডিবিৰ প্ৰাক্তন সদস্যসকল আছিল তেওঁলোকক এজন এজনকৈ এদিন দুদিনকৈ তেওঁলোকক কনভিকশ্যন কৰি দি পেলাই তেওঁলোকক মানে ভাৰ্ডিক দি পেলাই তেওঁলোকক মানে কাকবা লাইফ ইমপ্ৰিজনমেণ্ট কাকবা যাৱজীৱন কাৰাদণ্ড আৰু ডেথ পেনাল্টি তেওঁলোকে প্ৰদান কৰিছে। তো এইটো আমি কোনো কাৰণত আমি মানি ল'ব পৰা নাই আৰু এটা আনজাষ্টিফাইড আৰু এটা আনফৰ্চুনেট এইটো এটা ইনচিডেণ্ট হয়। তো ইয়াৰ কাৰণে এই যে মানসিক হাৰাশাস্তি প্ৰদান কৰা আৰু ডেন ইন ডেন হিয়াৰিং আৰু ট্ৰায়েলছ হোৱা এইটো বন্ধ কৰিব লাগে আৰু এই বন্ধ কৰা দাবীত আমি কেন্দ্ৰীয় চৰকাৰক আমি আহ্বান জনাইছোঁ আৰু এই দাবীটো ৰাখি পেলাই আমি 3 ঘণ্টীয়া 29 মে' তাৰিখে কোকৰাঝাৰত আমি ধৰ্ণা কাৰ্যসূচী ৰাখিছোঁ। সমান্তৰালভাৱে যিসকল CBI আৰু NIAক যিসকলক কনভিকশ্যন দিছে তেওঁলোকক আৰু জেলত থকা সকলো NDB সদস্যসকল 56+7 টোটেল এই মানে যিখিনি সদস্যসকল তেওঁলোকক এৰি দিব লাগে আৰু ইয়াৰ কাৰণে কেন্দ্ৰীয় চৰকাৰক মহামান্য ভাৰতৰ ৰাষ্ট্ৰপতি ডাঙৰীয়ানীক আৰু লগতে প্ৰধানমন্ত্ৰী ডাঙৰীয়া গৃহমন্ত্ৰী ডাঙৰীয়াক নিখিল বড়ো ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি এটা স্মাৰকপত্ৰ অতি সোনকালে আমি প্ৰেৰণ কৰিম আৰু সকলোকে মানে ঘৰলৈকে ঘূৰি অহা ব্যৱস্থা কৰিব লাগে বুলি আমি আজিৰ সংবাদমেলৰ যোগেদি আমি দাবী জনাইছোঁ। কিবা কুৱেশ্যন আছে নেকি? নাই, আমাৰ স্পষ্ট কথা যে চুক্তি অনুযায়ী ভাৰত চৰকাৰ, অসম চৰকাৰ আৰু ইয়াত BTR কাউন্সিল, নিখিল বড়ো ছাত্ৰ সন্থা আৰু লগতে শান্তি চুক্তি স্বাক্ষৰকাৰী NDB-ৰ 3টা 4টা সংগঠন EBSU আমি একেলগে আমি কাম কৰি আছোঁ। চুক্তি ৰূপায়ণৰ ছাত্ৰত আমি কাম কৰি আছোঁ আৰু চুক্তি বহুখিনি দফা আজি ৰূপায়ণ হৈছে, কাৰ্যকৰী হৈছে, কিন্তু তৎসত্ত্বেও বহুখিনি দফা এতিয়া কাৰ্যকৰী হ'বলৈ বাকী আছে। সীমা সম্প্ৰসাৰণৰ বিষয়টোৱেই হওক বা 6.3 প্ৰভিঞ্চিয়েলাইজেশ্যন অফ স্কুলৰ বিষয়টোৱেই হওক, কাৰ্বি আংলঙৰ ST হিলৰ মৰ্যাদাৰ বিষয়টোৱেই হওক, আৰু বহুতো গুৰুত্বপূৰ্ণ বিষয়বিলাক এতিয়াও কাৰ্যকৰী হোৱা নাই বা ৰূপায়ণ হোৱা নাই। তো তাৰ কাৰণে আমি কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰক আমি দাবী জনাই আহিছোঁ। ইয়াৰ ভিতৰতে NDB-ৰ যিবিলাক বিষয় আছিল যে কেছ উইথড্ৰ কৰিব লাগে, আজিৰ তাৰিখত 264 কেছবিলাক উইথড্ৰ কৰা হ'ল, কিন্তু বহুতো কেছ এতিয়াও নিষ্পত্তি হোৱা নাই বা এইটো উইথড্ৰ কৰা হোৱা নাই। নন হাইনিয়াছ কেছবিলাক উইথড্ৰ হৈছে, হাইনিয়াছ কেছবিলাক উইথড্ৰ হোৱা নাই। হাইনিয়াছ কেছবিলাকক কেছ বাই কেছ উইথড্ৰ কৰা কথা আছিল, সেই কথাটো এতিয়া আগবঢ়া নাই। তো ইয়াৰ কাৰণে আমি দাবী জনাইছোঁ যে ৰঞ্জন দৈমাৰী, জৰ্জ বড়ো, ৰিফিখাং গয়াৰী বা আন আন যিখিনি 7জন CBI আদালতে মানে তেওঁলোকক যাৱজীৱন কাৰাদণ্ড যি ন্যায় মানে জাজমেণ্ট যি প্ৰদান কৰিছে আৰু 56 আণ্ডাৰ ট্ৰায়েলত যিখিনি NDBS সদস্যসকল আছিল তেওঁলোকৰ ভিতৰত 6জনক এদিন দুদিনকৈ তেওঁলোকক মানে ৰায়দান প্ৰদান কৰিছে। তো এই গোটেই যি প্ৰক্ৰিয়া সেইটো বন্ধ হ'ব লাগে আৰু লগতে কেছ উইথড্ৰটো হ'বই লাগিব চুক্তি অনুযায়ী। তেওঁলোকক জেলৰ পৰা ৰিলিজ কৰিব লাগে, জেলৰ পৰা তেওঁলোকক ঘৰলৈ আহি মুকলি আকাশত আহিব দিব লাগে আৰু NDB ৰিলেটেড যিমানখিনি বিষয়বস্তু আছে, ৰিহেবিলিটেশ্যনৰ কথাই হওক বা মাৰ্টিয়াৰ পৰিয়ালক এক্সক্লেচিয়ে দিয়াই হওক বা তেওঁলোকক নিযুক্তি প্ৰদান কৰা বা আন আন তেওঁলোকক নিয়োগত মানে তেওঁলোকক সংস্থাপন কৰা সেই বিষয়বিলাক এতিয়াও আধৰুৱা হৈ আছে। কিছুমান হৈ গ'ল, কিছুমান আধৰুৱা হৈছে। কিছুমান ৰিহেবিলিটেশ্যন দিয়া হ'ল, 4,200-300 একক দিয়া হ'ল, কিন্তু আৰু কিছুমান এতিয়াও বাকী আছে। তো ইয়াৰ কাৰণে আমি এটা কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰক আমি দাবী আৰু আহ্বান জনাইছোঁ আৰু এই NIA কৰ্ডো যে শান্তি চুক্তি পিছতো যে বাৰম্বাৰ তেওঁলোকক হেঁচা প্ৰয়োগ কৰিছে, হেৰেচমেণ্ট দিছে, মানসিক অশান্তি এটা মানে তেওঁলোকক হিয়াৰিং আৰু ট্ৰায়েলৰ নামত দিন ইন দিন তেওঁলোকক মানে এটা হেঁচা জাপি আছে বা তেওঁলোকক হিয়াৰিঙত লৈ পেলাই তেওঁলোকক মেণ্টেল প্ৰেছাৰ দিছে, সেই বিষয়টো আমি সহ্য কৰিব পৰা নাই আৰু ইয়াৰ কাৰণে শান্তি চুক্তি পিছত কোনো ট্ৰায়েল আৰু কোনো হিয়াৰিঙে হ'ব নালাগে। তেওঁলোকে ঘৰত আহিব পাব লাগে, বাকী কেছ নিষ্পত্তি হ'ব এইটো কেন্দ্ৰীয় চৰকাৰ, NIA কেন্দ্ৰীয় চৰকাৰৰ অধীনত, CBI কেন্দ্ৰীয় চৰকাৰৰ অধীনত,
যদিও তেওঁলোকে স্বতন্ত্ৰ সংগঠন বা স্বতন্ত্ৰ এজেন্সি। তো ইয়াৰ কাৰণে আমি কেন্দ্ৰীয় চৰকাৰক আমি আহ্বান জনাইছোঁ যে এই বিষয়টো কেন্দ্ৰীয় চৰকাৰে গুৰুত্ব সহকাৰে ল'ব লাগে আৰু চুক্তিৰ আধাৰত সকলো বিষয় নিষ্পত্তি কৰিব লাগে। আমি এইটোহে দাবী জনাইছোঁ।